Hi guys, welcome back to my YouTube channel Bulatan Tasamolo. Moi aji apnalokok Dhemaji ganta mela hoi ase tate aisilu tare kisman disso share koribo bisarisu. Okay. Aya pobekdar Assam ganta mela Dhemaji. Assam pokakok porikot odo Assam puti pokakok aru keta hongsta. 4 November পৰা 13 November 2022 কাছাৰী মৈদান Dhemaji. Hi guys, আমি ইয়া প্ৰৱেশ কৰো. Hi guys, yeah, customer Aise Goise. ये अपना लोग विजिट करें सो अगबाग गुवाहाटी लेकिन बहुत यहाँ पे विभिन्न डोनर किताब है इसे सौ अपना लोग के Hi guys, aho kapna luke. Ya bivinno donor kitab yate hongrokhon kora ase. Hongkipto akhomor biswakok antonu kosik porua. Teontara bivinno donor kitab birosit rasana kora ase. Bivinno donor jiboni ase mor jibonto. Onubat kori se lakkhya joti gogoi khandikoi. Tenake dori bivinno donor gonto ase apnaluke aho. Autobiography Nilmani Phukanar Sampurna Kobita বহুত কিতাপ আছে বহুতো কিতাপ আছে গল্প প্রবন্ধ কবিতা ভানুমতি মনুমতি ভানুমতি মিৰিজিয়ৰি আদিৰ পৰা ধৰি ৰহদৈ গিৰিলি ৰজনীকান্ত বৰদলৈ মিৰিজিয়ৰি ৰজনীকান্ত বৰদলৈ মনুমতি ৰজনীকান্ত বৰদলৈ And there are Bukutu, Poina, Kase, Kalpo, Pobonto, Atma, Nohundan, Human Burger, Sarah. Yeah, I look at size, kitab nibulu aise. Ahok apnaloke visit korok aru poijonio kitab kon loi jao. Bikek kiba discount discount dise niki ete? 10%. Hoi guys, 10% discount kora hoise bole. Apnakole aru kei din ase? Ma 13 tarikh loke ase. 13 tarikh loke. Aji 10 tarikh. Aji 10 tarikh. তমানে আৰু দুদিন তিনদিন আৰু তিনদিন হয় গাইস আৰু তিনদিন আছে বলে আপোনালোকে আহক ভিজিট কৰক 10% ডিসকাউণ্ট কৰিছে বিকে কপাৰ আৰু আপোনালোকৰ প্ৰয়োজনীয় কিতাপখন লৈ যাওক
আৰু সেই তেনেকৈ আপোনাৰ বহুতো গ্ৰন্থমেলাৰ বহুতো দোকান আছে। পাব্লিকেশ্যন বোৰ্ড আছাম বুলি এখন আছে, এইখন আছে সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থা। ছাত্ৰ ছাত্ৰীবিলাক আহিছে বহুতো, তেওঁলোকৰ প্ৰয়োজনীয় বুকবিলাক বিচাৰিছে, চাইছে আৰু নিব। আৰু এখন এইখন সতীত্ব জ্ঞান যাত্ৰা, এয়া ছাত্ৰ ছাত্ৰীবিলাক ভিজিট কৰিছে আহিছে। কলকাতা স্বর্ণ গুহাটী আহিছে। ইয়াতে বহুতো গ্ৰন্থ ৰখা হৈছে, ডিক্সনাৰী আদিৰ পৰা ধৰি চাৰিওফালে নতুন গ্ৰন্থ। হয় গাইজ, আহক আপোনালোকেও মহৰ অৰণ্য, মই আৰু নেপা জীৱন বৃত্তি জীৱনৰ জীৱনৰ বৰ অনুপম অগ্নিৰ দেউতা আব্দুল ছাৰৰ অসমীয়া অনুবাদ। আহিব কেনে তোমাৰ ভালেই আছে, হা কেনেকুৱা চলিছে? ভাল মানে চলি আছে আৰু, খুব ভালে নহয়। ক'বা যে বাকী চব আছে মিলাই লওক, হা ডাৰ্ক চকলেটটো অহাই আছে অলপ পিছত, ডাৰ্ক চকলেট আহিব। হয় গাইজ, আহক আপোনালোকেও ভিজিট কৰক, প্ৰয়োজনীয় কিতাপখন লৈ যাওক। বিভিন্ন ধৰণৰ কাব্য মহাকাব্যৰ পৰা ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজন হোৱা কিতাপৰ পৰা ধৰি পিনি সকলো কিতাপ ইয়াতে এভেইলেবল হৈছে। মহাদুষ্টৰ দুষ্টবাণী